हेलो एवरीवन गीता सी किसनन ब्लॉगर अन्य एटा भिडियो लै आपनालोकक स्वागतम। आजि बनाइसु पिनहोल समोसा, तार बारे एया दुकाप मैदा लैसु, पाय 480 ग्राम मान मैदा हबो। या पुआर अनुकरि अलमान निमक दिसु, एसामुस कोला जिरा, डांगर सामुसर 4 सामुस रिफाइन तेल, एतिया प्रथमे भाल दरे मिक्स करि लम। तार पिसत अलप अलप पानी दि आटार डो टु दरे एटा टाइट डो बनाइ लम। दस मिनिट रेस्ट करिबार बाबे थोइ दिम। आलु बइल करि लैछु, तात एसामुस जिरा दिसु, भाजि लुवा जिरा गुरा, ए जलकिया अलमान मान धनिया दिसु, आपनालोके जिकुनु धनिया व्यवहार करिब पारे, स्वाद अनुकरि अलमान निमक, काश्मीरी जलकिया गुड़ा, हालधि, एसामुस गरम मसला, भालदरे मिक्स करि पेलाम। मिक्स करि पिटिकि लैछु भालकै। दस मिनिटर पिछत अकमान मैदाखिनि मारि लै पेले तार पिछत रुटि बनाब, रुटि आकार लाडु एनेके बनाइ लम। तार पिछत रुटि बनोवार दरे एनेनय गुलकै बहलकै बेलि लम। आरु इयार भितर इया आलुखिनि आलुवार मसलाखिनि एनेदरे भालदरे भराइ दिम। चामुसरे भराब पारे बा हातरेओ एनेदरे दि पेले भालकै मेलि दिब लागिब। तार पिछत मूरटो एनेके मेराय अकमान प्रथमते एनेके दि पेलाय, तार पिछत टाइट कय दुटा हातरे भिडियोत देखुवार दरे टाइट एटा रोल बनाय लब। तार पिछत दुबार मान एनेके घुराय पेलाय मूर दुटा एनेके बन्ध कय दिब। तार पिछत साकु एखन लय 1 इंची मान जुखत एनेदरे साकुखनर टुकुरा टुकुरकय काटि लम। अक बेका बेका हो जाए पेस्ट कर गोल गोल शेप दिल। एने गुटेखिनि बना लम। ए पिन होल समोसा खाबले बहुत टेस्टी है, बहुत सोनकाले बनवा है, एटा रुटीते डांगरक बनाले बहुत केटा है। मैं द्वितीयটো একেদৰে বনাই লম। আপোনালোকে প্ৰথমবাৰৰ বাবে যদি মোৰ ভিডিঅ' চাইছে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি কাখতে থকা বেল আইকনটো প্ৰেছ কৰি থব, তেতিয়া মোৰ ভিডিঅ'সমূহ আপোনালোকে মোবাইলত চাবলৈ পাই থাকিব। ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে চাবলৈ পাব। আৰু ভাল লাগিলে শেয়ার কৰিব, লাইক কমেন্ট কৰিব। আৰু এয়া কেকৰ ৰুটিটো মই এনেদৰে বনাই ইয়াত মছলা ব্যৱহাৰ কৰা নাই, এটো কৰলছলে খাবলৈ এনেকৈ বনাব পাৰে। খালি আলু ধনিয়া পাত আৰু নিমখ দিয়া আছে। 2 বছৰীয়া 3 বছৰীয়া লৰাছলীৰ কাৰণে এনেদৰে বনাব পৰা যায়। এয়া 3 চামচ ময়দা দিছো। এতিয়া পানী দি পেলাই ভালকৈ পাতলকৈ গুলি লম, যাতে লাম্পছ নাথাকে তেনেদৰে গুলিব লাগিব। এতিয়া এনেদৰে এবাৰ ডিপ কৰি কৰি সমোসা কেটা এয়া গৰম তেলত মই দি দিছো। তেল গৰম কৰি গৰম হৈ আছে, তাতে এতিয়া আটা টাকো দি দিম। কেৰাহীটো যিমান ডাঙৰ সেই অনুপাতে দিব। মই বহলভাৱে কেইবাটাও দিছো। আৰু গোটেইকেইটা যদি একে জোখত বনাব বিচাৰে তেতিয়া গোলকৈ ৰুটিটো ৰাউণ্ড কৰি চাইডকেইটা কাটি ল'ব, এতিয়া একে জোখৰ হ'ব। আৰু এটা এটাকৈ এনেদৰে উলিয়াই দিম। স্কিমটো এতিয়া মিডিয়াম কৰি দিয়া আছে। মিডিয়াম স্কিমত যদি বনাই তেতিয়া বহুত মচমচীয়া হয়, খাবলৈ ভাল লাগে। মিডিয়াম স্কিমত ডিপ ফ্ৰাই কৰি পেলাম, গোল্ডেন ব্ৰাউন হোৱাকৈ ডিপ ফ্ৰাই কৰি পেলাম। এয়া আমাৰ প্ৰথমখিনি হৈ গ'ল। এতিয়া পিছৰখিনিও মই দি দিছোঁ।
এটাটা কৈ দি পেলাই এনেদৰে গোটেইখিনি ফ্ৰাই কৰি ল'ম। আপোনালোকে যদি এনেদৰে বনোৱা নাই তেনেহ'লে এবাৰ ট্ৰাই কৰি চাব পাৰে। আৰু যিসকলে এনেদৰে বনায় সেইসকলে মোক কমেণ্ট কৰিব তেওঁলোকে কেনেকৈ বনাই লিখিব। আৰু এয়া মই এটা দেখুৱাই দিছোঁ দুইটা চাইডে, বাহিৰটো বহুত মচমচীয়া হয় আৰু ভিতৰটো চফ্ট হয়, খাবলৈ বহুত ধুনীয়া হয়। এতিয়া প্লেটত চাটনি আৰু চচৰ লগত চাৰ্ভ কৰি দিছোঁ, কেইটামান দিছোঁ মই চাৰ্ভ কৰি পেলাই, বহুতখিনিয়ে হ'ল মোৰ। আৰু ভিডিঅ'ৰ শেষৰ স্ক্ৰীণত কেইটামান ৰেচিপি দিছোঁ, আপোনালোকে ফটোকেইখনত ক্লিক কৰিলে চাব পাৰিব, যদি চোৱা নাই তেনেহ'লে চাব। অন্য এটা ভিডিঅ'ত মই আকৌ লগ পাম। বাই বাই।